रंगिया विश्व हिंदू परिषद प्राथमिक प्रशिक्षण वर्ग रंगिया तिनियाल स्थित शंकरदेव शिशु निकेतन स्कूल बकरीतनिया विश्व हिंदू परिषद रंगिया और बक्सा जिलार उद्योग एक प्राथमिक प्रशिक्षण वर्ग अनुष्ठित है। नमस्कार, आमी प्रति बसरे जिला पर्यायत आरु प्रांत पर्यायत जिला माने प्रतिखन जिला जी आसे जिला पर्यायत आमी प्रशिक्षण वर्ग पातू आरु प्रांत पर्यायत जितु आमी उत्तर पूब प्रांत बुली कौं सेखिनि आमी पर्यायत आमी जुलाई माहत आमी वर्ग पातू। ए वर्गत आमार उद्देश्य हल जे जिसकल आमार हिंदू युवक आसे तेउलोगक आमी सेवा सुरक्षा और संस्कार जी आमार तीनटा भावधारा आसे सेई भावधारारे आदर्शेरे आमी आदर्शित करिब लागे। आमी समाजक केनेके सेवा करिब लागे, आमी निजके केनेके एजन संस्कारबान पुरुष हिसाबे आमी गढ़ दिब लागे आरु आमार समाजखनक आमी केनेके सुरक्षित करिब लागे सेई विषये गुटेखिनि जी पाठ आसे गुटेखिनि पाठ आमी एई बजंग दलर जी ट्रेनिंग केम्प आसे बा प्रशिक्षण वर्ग आसे एई प्रशिक्षण वर्गत दिउ। एई प्रशिक्षण वर्गटु आमार एटु कारणे दिया हय आरु लगते आमार भगवान श्री आराध्य देवता श्रीरामर जी कर्मराजी हे कर्मराजी आरु तेखेतर आदर्श चला तेखेतर भक्त हनुमानजी इमाने तेखेतर आदर्श आसिल जे भगवान श्रीरामचंद्रर एकमात्र आदर्श शिष्य जदि आसिल हनुमान आसिले गतिके आमी बजरंग दलेउ हे श्रीरामचंद्रर प्रभुर उपास्य श्रीरामचंद्रर भक्त जी आसे भक्त हिसाबे बजरंग दले काम करि आसु आरु आमी गुटेखिनि हिंदू समाजर कारण आमी काम करि जाम। किमान दिनिया कार्यसूची एतु आमार तीन दिनिया कार्यसूची आसे जुवा कालिर पर आमी उद्बोधनी करिसु आजि आसे आरु अहा कालि आमार सामरणि हबो। आमन्त्रित अतिथि कोनोबा आसे? आमन्त्रित अतिथि आमार तेनका कोनो नाय। हय प्रवेश प्रवेश कलिता दे बाहर कथा आसे आ प्रवेश कलिता दे बाहर कथा आसे देखत আৰু আপোনাৰ প্ৰশিক্ষণ ল'ব যে আহিছে ক'ৰ পৰা আহিছে কোন জেগাৰ পৰা আহিছে? প্ৰশিক্ষণ বাক্সা জিলা আৰু ৰঙিয়া জিলাৰ পৰা আহিছে। ৰঙিয়া জিলাৰ পৰা আহিছে এই প্ৰাথমিক প্ৰশিক্ষণ বৰ্গত ৰঙিয়া আৰু বাক্সা জিলাৰ পৰা সদস্যসকল আহি প্ৰশিক্ষণ লোৱা দেখিবলৈ পোৱা গৈছে। উল্লেখ যে তেওঁলোকে এই প্ৰাথমিক প্ৰশিক্ষণ বৰ্গ প্ৰতিবছৰে জিলা পৰ্যায়ত আৰু প্ৰান্ত পৰ্যায়ত অনুষ্ঠিত কৰে। এই প্ৰশিক্ষণ বৰ্গত তেওঁলোকে সেৱা সুৰক্ষা আৰু সংস্কাৰ এই তিনিটা ভাৱধাৰাৰ ওপৰত সদস্যসকলক পাঠ দিয়া হয় বুলি আমাক জনায়। ৰঙাৰ পৰা হেমেন কলিতা ৰিপৰ্ট, অপৰূপা টিভি। সংবাদ জগতৰ ভিৰৰ মাজতো এক সুকীয়া আৰু পৃথক পৰিচয় বিচাৰি এক অনন্য সংযোজন অপৰূপা টিভি আসামিজ নিউজ। সহস্ৰ দৰ্শকৰ আপোন হৈ উঠা অপৰূপা টিভি আসামিজ নিউজে এতিয়া দৰ্শকৰ মাজত এক নতুন আলোড়ন সৃষ্টি কৰিব গৈ আছে। দৰ্শকৰ অকুণ্ঠ সঁহাৰি আৰু চেনেহৰ টোপোলা বুকুত বান্ধি আমি আগুৱাই আহিছোঁ এক সেন্দুৰীয়া বাটেৰে। সংবাদ জগতৰ সংগ্ৰাম আৰু সংঘৰ্ষৰ কাঁইটীয়া বাটত আমি নিৰ্ভীক আৰু নিৰপেক্ষতাৰে আগুৱাই যোৱাৰ সূৰ্যসম প্ৰতিজ্ঞা শিৰত লৈ আগুৱাই যাম। সমাজত পিছপৰাজনৰ খবৰটো যাতে ৰাজ্য চৰকাৰ তথা দিল্লীৰ দৰবাৰত আমি লৈ যাব পাৰোঁ তাৰ প্ৰচেষ্টা সদায় অব্যাহত থাকিব আমাৰ এই কাঁইটীয়া যাত্ৰাত।
অপরূপা টিভি আসামিস নিউজত অসমৰ উপৰিও সমগ্র ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিখন জিলাৰ চহৰে নগৰে গাঁৱে ভূঞে চুকে কোণে লুকাই থকা বিভিন্ন গুৰুত্বপূৰ্ণ বাতৰিবোৰ স্পষ্ট অসমীয়া ভাষাত সুন্দৰকৈ দেখিবলৈ আৰু শুনিবলৈ পাব। ইয়াৰ উপৰিও সকলোকে আমোদ দিব পৰা ভিন ভিন কাৰ্যসূচী দেখিবলৈ পাব। অপরূপা টিভি আসামিস নিউজ চ্যানেলটোত প্ৰচাৰৰ উপযোগী যিকোনো বা বাতৰি আপুনিও আমালৈ পঠিয়াই এজন সংবাদকৰ্মীৰ দায়িত্ব পালন কৰিব পাৰে। আমাৰ মোবাইল নম্বৰ 9085365562। এই চেনেলটো আপুনি মোবাইলত সদায় সকলোৰে আগতে পাবলৈ অপরূপা টিভি আসামিস নিউজৰ ফেচবুক পেজত গৈ লাইক আৰু ফলোইঙত ক্লিক কৰক, আৰু যদি ইউটিউবত চাব বিচাৰে তেন্তে অপরূপা টিভি আসামিস নিউজত গৈ লাইক কৰি বেল আইকনটো বজাই দিয়ক। আপোনাৰ মৰমৰ এই চেনেলটোক ৰাইজৰ মাজত আৰু আগুৱাই নিয়াৰ বাবে আপুনি চেনেলটোক শ্বেয়াৰ কৰি আমাক সহায় কৰক, লগতে আনকো চোৱাৰ সুবিধা দিয়ক। আপোনালৈ বিনম্ৰ অনুৰোধ কৰিলোঁ। অপরূপা টিভি আসামিস নিউজৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালোঁ। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ। অপরূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅটো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপরূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅটো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপরূপা টিভিৰ তৰফৰ পৰা প্ৰতিভাৰ সন্ধান নামৰ এক প্ৰতিযোগিতামূলক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। প্ৰথম পুৰস্কাৰ 15,000 টকা, দ্বিতীয় পুৰস্কাৰ 10,000 টকা, তৃতীয় পুৰস্কাৰ 5,000 টকা আৰু নিচুকনি পুৰস্কাৰ 1,000 টকা ধাৰ্য কৰা হৈছে। এই অনুষ্ঠানত অসমৰ প্ৰতিটো অঞ্চলৰ সৰুৰ পৰা ডাঙৰলৈকে সকলো ল'ৰা ছোৱালী আৰু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব পাৰিব। এই প্ৰতিযোগিতাত সকলো ধৰণৰ গীত, নৃত্য, অভিনয়, কৌতুক আদি উপলব্ধ হ'ব। প্ৰতিযোগীসকলে অনলাইন মিউজিকত গীত গালে গ্ৰহণ কৰা নহ'ব। প্ৰতিযোগীসকলে নিজাকৈ ভিডিঅ' বনাই অপরূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 প্ৰেৰণ কৰিব লাগিব। প্ৰতিযোগিতাখনৰ ফলাফল অপরূপা টিভিৰ বিচাৰক মণ্ডলীয়ে ঘোষণা কৰিব। বিচাৰক মণ্ডলীৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত বুলি বিবেচনা কৰা হ'ব। প্ৰতিযোগিতাৰ ফলাফল 1 জানুৱাৰী 2021 ঘোষণা কৰা হ'ব। এই প্ৰতিযোগিতাত যদি আপুনি বা অইন কোনোবাই অংশগ্ৰহণ কৰিব বিচাৰে তেন্তে আজিয়ে প্ৰস্তুতি আৰম্ভ কৰিব পাৰে। আৰু অপরূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপরূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপরূপা টিভিৰ পুৰস্কাৰ। অপরূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপরূপা টিভিৰ পুৰস্কাৰ। অপরূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপরূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপরূপা টিভিৰ পুৰস্কাৰ।